নমস্কাৰ বন্ধু-বান্ধৱীসকল, তোমালোকৰ মোবাইলত যদি WhatsApp ইনষ্টল কৰিব পৰা নাই, কেনেকৈ ইনষ্টল কৰিব? ইনষ্টল কৰিলে যদি পেন্ডিং হৈ থাকে, সেই প্ৰবলেমটো মই আজি তোমালোকক এই ভিডিঅ'টোত সলভ কৰি দেখুৱাম। তোমালোকৰ মোবাইলত যদি WhatsAppটো ইনষ্টল কৰিলে পেন্ডিং হৈ থাকে, অথচ WhatsAppটো ইনষ্টল নহয়, কেনেকৈ ইনষ্টল কৰিবা, কিদৰে ইনষ্টল কৰিবা, মই আজি এই ভিডিঅ'টোত তোমালোকক দেখুৱাম। চেনেলটোত যদি প্ৰথমবাৰৰ বাবে আহিছা, ভিডিঅ'টোত লাইক কৰি দিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিব নাপাহৰিবা। আহা ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ। তোমালোকে প্লে ষ্টৰত যাবা, প্লে ষ্টৰত গৈ ইয়াতে সাৰ্চ কৰিবা WhatsAppত সাৰ্চ কৰি WhatsAppটো ইনষ্টল দিলা। মই দেখুৱাম এতিয়া কেনেদৰে পেন্ডিং হৈ থাকে। তোমালোকৰ মোবাইলটো এনেদৰে যদি পেন্ডিং হৈ থাকে, তোমালোকে কিদৰে এইটো সলভ কৰিবা, মই আজি এই ভিডিঅ'টোত তোমালোকক দেখুৱাম। মোৰ তাত এতিয়াও পেন্ডিং হৈ আছে, মই কেনচেল কৰি দিলোঁ। কেনচেল কৰি বেক গৈ মই এতিয়া ছেটিঙত যাম। ছেটিঙত গৈ ইয়াতে সাৰ্চ কৰিম এপ মেনেজাৰ। মই ইয়াতে সাৰ্চ কৰিম এপ মেনেজাৰ সাৰ্চ কৰি ইয়াতে এপ মেনেজাৰ আহি গৈছে। মই ইয়াতে এপ মেনেজাৰ সাৰ্চ কৰিলোঁ। এপ মেনেজাৰত ইয়াতে তোমালোকে এতিয়া যাবা গুগল প্লে ষ্ট'ৰ ক'ত আছে, তোমালোকে ইয়াতে গুগল প্লে ষ্ট'ৰত ক্লিক কৰিলা। ইয়াতে তোমালোকে পাৰ্মিশ্যন চাবা, পাৰ্মিশ্যন সকলো দিয়া আছে নে নাই। পাৰ্মিশ্যন সকলো মোৰ তাত ঠিকেই আছে। তোমালোকে এতিয়া যাবা ষ্ট'ৰেজত ক্লিক কৰিবা। তোমালোকে ষ্ট'ৰেজত ক্লিক কৰি ইয়াতে ক্লিয়াৰ ডাটা বুলি লিখা আছে, ক্লিয়াৰ ডাটাটোত ক্লিক কৰি দিবা। ক্লিয়াৰ ডাটা ক্লিক কৰিলা। ক্লিয়াৰ ডাটা ক্লিক কৰি তাৰপিছত তোমালোকে এতিয়া বেক যাবা। বেক গৈ তোমালোকে আৰু প্লে ষ্ট'ৰত যাবা। তোমালোকে বেক কৰিলা। বেক কৰাৰ পিছত এতিয়া তোমালোকে আৰু প্লে ষ্ট'ৰত যাবা। প্লে ষ্ট'ৰত গৈ ইয়াতে সাৰ্চ কৰিবা WhatsApp বুলি সাৰ্চ কৰিবা। ইয়াতে WhatsApp ইনষ্টল কৰিবা। ইনষ্টল কৰাৰ পিছতে তোমালোকৰ তাত অকণমান পেন্ডিং হয়, অলপ পিছতে তোমালোকৰ ইয়াত WhatsApp ইনষ্টল হৈ যাব। WhatsApp ইনষ্টল হোৱা আৰম্ভ হ'ল মোৰ ইয়াত। তোমালোকৰ তাতো এনেকৈ WhatsApp ইনষ্টল হোৱা আৰম্ভ হ'ব। আশা কৰোঁ ভিডিঅ'টো চাই তোমালোকে বুজি পালা। ভিডিঅ'টো চোৱাৰ বাবে তোমালোকক ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব নাপাহৰিবা বন্ধু-বান্ধৱীৰ লগত।